নমস্কাৰ দুটা সংবাদ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ কটকটীয়া নিৰাপত্তাৰ মাজত গোৱাৰ পৰা গুৱাহাটীলৈ অনা হ'ল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ ডিবি ষ্টক কাণ্ডৰ মূল অভিযুক্ত দীপাংকৰক ৰখা হ'ব পাণবজাৰ থানাত নিশা আৰক্ষী তথা ক্ৰাইম ব্ৰাঞ্চে চলাব জেৰা তিনি দশকৰ অন্তত লেটাৰ অফ ক্ৰেডিট গোচৰ ৰায়দান কাৰ্বি আংলঙত সংঘটিত কৃষি আৰু পশুপালন বিভাগৰ কেলেংকাৰীত পাঁচ অভিযুক্তক দোষী সাব্যস্ত আদালতৰ সাত অভিযুক্তক দোষমুক্ত ঘোষণা নলবাৰীত ভদ্ৰ বংগালত গুলীচালনা ঘটনা সংঘটিত হৈছে লামডিঙৰ পিছত নলবাৰীত লক্ষ্য ভ্ৰষ্ট বনকৰ্মী বনকৰ্মী গুলীত আহত হৈছে ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ৰেকিবুল হুছেইন বন্যহস্তী খেদিবলৈ বনকৰ্মীয়ে চলাইছিল গুলী হাতী খেদিবলৈ ফুটোৱা গুলীয়ে ভেদিলে ছাত্ৰ ভৰি গুলীবিদ্ধ ছাত্ৰক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰোৱা হয় আহত ছাত্ৰজন পিছতে ক্ষুব্ধ ৰাইজ আজি বৰপেটা ৰোডত উপস্থিত হয় ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য বৰপেটা ৰোড চহৰৰ সৌন্দৰ্য বৰ্ধনৰ বাবে পৌৰসভাই নিৰ্মাণ কৰা বিষ্ণুজ্যোতি সৰূপৰ উদ্বোধন কৰে ৰাজ্যপালগৰাকীয়ে সৰূপৰ ওপৰত নিৰ্মাণ কৰা অত্যাধুনিক উলমা সেতু আৰু অম্বিকাগিৰি চকত নিৰ্মাণ কৰা ক্লক টাৱাৰৰ শুভ উদ্বোধন কৰে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যে অনুষ্ঠানত ৰাজ্যপালৰ লগতে উপস্থিত থাকে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস বিধায়ক মনোৰঞ্জন তালুকদাৰ ফণীধৰ তালুকদাৰ আৰু পৌৰপতি ৰাজেশ চৰকাৰ বহু প্ৰতিশ্ৰুতিৰে শাসনৰ গাদীত বহা ইউ পি পি এলে কাৰ্যকৰী নকৰিলে বহু প্ৰতিশ্ৰুতি বড়োভূমিত যি শান্তি স্থাপন বা উন্নয়ন হৈছে সেয়া বি পি এফৰ দিনতে হৈছে এই কথা আজি ৰাইজে বুজি উঠিছে বুলি মন্তব্য চিদলীৰ বি পি এফ প্ৰাৰ্থী শুদ্ধৰাম বসুমতাৰী অসমত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ প্ৰচেষ্টাত মানুহৰ কেঁচা ঘৰ সম্পূৰ্ণৰূপে নোহোৱা হ'ব বৰপেটাত নিজৰ বিভাগৰ কাম কাজৰ পৰ্যালোচনা কৰি এই মন্তব্য পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ পি এম এ আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত অসম দেশৰ ভিতৰত প্ৰথম স্থানত এম জি এনৰেগা আঁচনি ৰূপায়ণত অসম ষষ্ঠ স্থানত আছে বুলি মন্তব্য কৰে ৰঞ্জিত দাসে আনহাতে ৰেচন কাৰ্ডৰ সন্দৰ্ভত ৰাজ্য চৰকাৰে 19 লাখ হিতাধিকাৰীক নতুনকৈ কাৰ্ড প্ৰদানৰ বাবে প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আকৰ্ষণীয় হৈ উঠিছে চামগুৰি সমষ্টিৰ নিৰ্বাচনী যুঁজ উপ নিৰ্বাচনক লৈ গৰম হৈ পৰিছে চামগুৰি সমষ্টিৰ প্ৰতিটো চুককণ কংগ্ৰেছ আৰু বিজেপিৰ সমৰ্থকসকলে সমষ্টিটো চুকে কোণে নামি পৰিছে প্ৰচাৰ চলোৱাত তাৰ মাজতে দুয়োটা দলৰ মাজত অব্যাহত আছে বাকযুদ্ধ বিজেপি দলে প্ৰক্ষেপ কৰা দীপুৰঞ্জন শৰ্মাই চামগুৰি সমষ্টি 20ৰ পৰা 25,000 ভোটত জয়লাভ কৰিব বুলি দাবী কৰিছে একেদৰে কংগ্ৰেছৰ প্ৰাৰ্থী তথা ৰকিবুলৰ হুছেইনৰ পুত্ৰ তানজিন হুছেইনেও চামগুৰিত জয়লাভ কৰিব বুলি মন্তব্য কৰিছে ভোটৰ সংখ্যা কোৱাৰ পৰা কিন্তু বিৰত আছে ইফালে কংগ্ৰেছ বিজেপিৰ নিৰ্বাচনী যুঁজৰ মাজতে চামগুৰিত ভেটি খহিছে কংগ্ৰেছ দলৰ হুৰা হুৰে কংগ্ৰেছী লোকে ত্যাগ কৰিছে দল সোমবাৰে নিশা কংগ্ৰেছ এৰি বিজেপিত যোগ দিলে চামগুৰিৰ 2 শতাধিক কংগ্ৰেছে বিজেপিৰ প্ৰতি আকৃষ্ট হৈ চামগুৰিৰ 2 শতাধিক কংগ্ৰেছে যোগদান কৰাৰ পিছত চামগুৰিত বিজেপিৰ ভেটি আৰু অধিক শক্তিশালী হৈ উঠিছে ৰকিবুল হুছেইনৰ এসময়ৰ বহু ঘনিষ্ঠ কংগ্ৰেছে লগ এৰি এইবাৰ বিজেপিত চামিল হোৱাৰ পিছতেই কংগ্ৰেছৰ শক্তি হ্ৰাস পোৱা বুলি চৰ্চা চলিছে সমষ্টিটোত উপ নিৰ্বাচনৰ বাবে চামগুৰিত মাৰাথন প্ৰচাৰ অভিযান কংগ্ৰেছ আৰু বিজেপিৰ কাৱৈমাৰীত অনুষ্ঠিত এক নিৰ্বাচনী সভাত কংগ্ৰেছ প্ৰাৰ্থী তানজিন হুছেইন আৰু পিতৃ ৰকিবুল হুছেইনক তীব্ৰ সমালোচনা কৰে বিজেপি প্ৰাৰ্থী দীপুৰঞ্জন শৰ্মাই ৰকিবুল হুছেইনে নিকৃষ্ট কথাৰে অশান্তি বিয়পাব বিচাৰিছে ইজৰাইল আৰু পেলেষ্টাইনৰ ভিডিঅ' দেখুৱাই চামগুৰিত সাম্প্ৰদায়িক সংঘৰ্ষ বিয়পোৱাৰ চেষ্টা কৰাৰ অভিযোগ উত্থাপন কৰিছে দীপুৰঞ্জন শৰ্মাই তেজপুৰত সংঘটিত হৈছে এক নাৰকীয় ঘটনা এগৰাকী 80 ঊৰ্ধৰ বৃদ্ধাক নিৰ্যাতিত হোৱাৰ অভিযোগ উত্থাপন হৈছে নিজৰ ভতিজাকে 68 বছৰীয়া বৃদ্ধাগৰাকীৰ কামনাৰ বলি হৈছে বুলি উত্থাপন হৈছে অভিযোগ নিৰ্যাতিত বৃদ্ধাগৰাকীৰ চিকিৎসাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে ঘটনা পোহৰলৈ অহাৰ পিছতে লম্পট গীতাৰ্থ বৰদলৈ কৰিছে পলায়ন মঙলবাৰে ৰাষ্ট্ৰীয় একতা দিৱস পালন লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তীত এই দিৱস পালন কৰা হৈছে ৰাষ্ট্ৰীয় একতা দিৱসৰ সৈতে সংগতি ৰাখি কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বিশেষ উদ্যোগত বিশেষ কাৰ্যসূচী গ্ৰহণ মঙলবাৰে পুৱা প্ৰশাসনৰ উদ্যোগত লতাশিল খেলপথাৰৰ পৰা দৌৰ প্ৰতিযোগিতা আয়োজন কৰা হয় এই অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা গাৰ্লুচাৰ লগতে আৰক্ষী প্ৰশাসনৰ বিষয়া কৰ্মচাৰী তেজপুৰতো শোণিতপুৰ জিলা প্ৰশাসনৰ উদ্যোগত লৌহ মানৱ ভাৰত ৰত্ন চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তী পালন কৰা হৈছে মঙলবাৰে পুৱা শোণিতপুৰ আৰক্ষী অধীক্ষকৰ উপস্থিতিত ৰাণ ফৰ ইউনিটিৰ ফ্লেগ অফ কৰে বিধায়ক আৰু জিলা আয়ুক্তই ৰাষ্ট্ৰীয় একতা দিৱস উপলক্ষে পুৱাই তিনিচুকীয়া চহৰতো উলিওৱা হয় একতাৰ দৌৰ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিন উপলক্ষে তিনিচুকীয়া জিলা প্ৰশাসন তিনিচুকীয়া জিলা আৰক্ষী বিভাগ আৰু জিলা ক্ৰীড়া বিভাগৰ উদ্যোগত গ্ৰহণ কৰা হয় ৰাণ ফৰ ইউটিলিটি কাৰ্যসূচী মঙলদৈ কাছাৰী ময়দানৰ পৰা আৰম্ভ কৰে একতাৰ দৌৰ প্ৰায় 3 শতাধিক লোকে অংশগ্ৰহণ কৰা একতাৰ দৌৰৰ শুভাৰম্ভ কৰে দৰং জিলাৰ আয়ুক্ত পৰাগ কুমাৰ কাকতিয়ে মঙলদৈ কাছাৰী ময়দানৰ পৰা আৰম্ভ কৰা একতাৰ দৌৰ মঙলদৈ চহৰৰ মাছমজিয়াৰ পৰা গৈ পুনৰ কাছাৰী ময়দানত শেষ কৰে
ধেমাজিত মাত্ৰ 30,000 টকাতে বিক্ৰী কৰিলে নিজৰ সদ্যজাত সন্তানক চন্দ্ৰজিৎ দলে নামৰ চিকিৎসকজনৰ ঘৰৰ পৰা উদ্ধাৰ হৈছে বিক্ৰী কৰা নৱজাতকটি এই ঘটনাক লৈ ধেমাজিত চাঞ্চল্য নৱজাতক কয় বিক্ৰয় চিকিৎসক চন্দ্ৰজিৎ দলে জড়িত থকাৰ সন্দেহ কৰিছে সকলোৱে এই ঘটনাত শিলাপথাৰৰ আনেগৰাকী মহিলা জড়িত থকাৰ কথা পোহৰলৈ আহিছে এখন ভয়ংকৰ নৱজাতক বিক্ৰী বজাৰ চলি থকাৰ সন্দেহ কৰা হৈছে ধেমাজিত Temazir, CWC, Todonta, Dibrukor, Hom Sikisa Mohavidal Hospital, Nobozatok, Victory, Hoyanko, Taktop, Horla, and Sesilapotar, Baby Pegus, Hori, and Amoregraki Mohila, Nobozatok, the trees, Hazard Tokat, Croy Corisil. CWC, Todonta, he could be Pitimati, he could be Mitru Wablis and Isil, Oboito Habe, Nobozatok, Victory, Korak, Hotonat, Jorito, he who became a Sikitsok, Doctor Sandrozi, Dole Logote, Baby Pegus, Horia, Babul Bora, or Dilip Hoykabut, Dakil Corise, Ezahar. ধেমাজি নবজাতক বিক্ৰী ঘটনাত এমচিএইচৰ অধীক্ষক ডক্টৰ ধ্ৰুৱজ্যোতি ভূঞাৰ প্ৰতিক্ৰিয়া নবজাতকটো জন্ম হওঁতে আছিল প্ৰিমেচিউৰ এমচিএইচত চিকিৎসাৰ পিছতে পিতৃ-মাতৃক সমজাই দিয়া হৈছিল ঘটনাৰ সৈতে জড়িত নহয় এমচিএইচৰ চিকিৎসক কৰ্মচাৰী দোলগোবিন্দ মন্দিৰ দৰ্শনলৈ আহি সন্ধানী হোৱা মহিলাৰ মোবাইল আৰু বেগ উদ্ধাৰ কৰা হৈছে জুৰি দাসৰ মোবাইলটো উদ্ধাৰ হৈছে অশ্লকান্ত দেৱালৰ বিষ্টু পৰৰ সমীপত 24 অক্টোবৰৰ পৰা সন্ধানী হৈ আছে মহিলাগৰাকী দোলগোবিন্দ মন্দিৰৰ সিসিটিভি ফুটেজত স্পষ্ট জুৰি দাসৰ উপস্থিতি মহিলাগৰাকী কোনো দুষ্ট চক্ৰৰ কবলত পৰা সন্দেহ কৰা হৈছে নিৰ্দিষ্ট মহিলাগৰাকী বিচাৰি অভিযান অব্যাহত ৰাখিছে মহানগৰ আৰক্ষীয়ে উত্তৰ গুৱাহাটীত উপস্থিত মহিলাগৰাকীৰ পৰিয়ালৰ লোক শিৱসাগৰ ONGC কাণ্ডৰ মূল অভিযুক্তক আত্মসমৰ্পণ শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰিছে মূল অভিযুক্ত তাহিৰ হোসেনে ঘটনাৰ 13 দিন পিছতে আত্মসমৰ্পণ কৰিছে মূল অভিযুক্ত তাহিৰুলে সোমবাৰে নিশা 9 বজাত শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰে আত্মসমৰ্পণৰ পূৰ্বে তাহিৰুলৰ ঘৰত দুবাৰকৈ আৰক্ষীয়ে চলাইছিল অভিযান ONGCৰ বিষয়াক অপহৰণৰ পৰিকল্পনা কৰিছিল এটা কেঙে ইতিমধ্যে গেংটোৰ কেবাটাও দুৰ্বৃত্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অপহৰণৰ সৈতে জড়িত ইছাত লতি প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা ওরফে লাদেন সফিকুল ৰহমান ত্ৰিনয়ন বৰুৱাৰী মুবিন হাজৰিকা আৰু জেৰিফত আহমেদ ঘটনা সন্দৰ্ভত শিৱসাগৰৰ বকতা নেমুকৰি আৰক্ষী থানাত গোচৰ হৈছে ৰুজু তাহিৰুল ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথিপত্ৰ সামগ্ৰী 40 খনৰ অধিক সিম কাৰ্ড আৰু 16টা মোবাইল ফোন আৰক্ষী তদন্ত পোহৰলৈ আহিছে যে অপহৰণৰ পূৰ্বে ধৃত আটাইকেইটা অভিযুক্ত খুলিছিল সুকীয়াকৈ বেংক একাউণ্ট মহানগৰী বেলতলা ত্ৰিপুৰা ৰোডত এছটিএফৰ অভিযান মংগলবাৰে চলা অভিযানত এজন ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 21টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ নগদ 8,000 টকা মোবাইল ফোন আৰু এখন বুলেট জব্দ কৰিছে ধৃত সৰবৰাহকাৰীজনৰ ঘৰ হৈছে দৰঙত উত্তৰ গুৱাহাটীৰ ফুলুং উপস্বাস্থ্য কেন্দ্ৰত চুৰৰ লুটপাত উক্ত চিকিৎসালয়খনৰ তিন পাতে খুলি লৈ গৈছে চুৰে লগতে ৰোগীক স্বাস্থ্য পৰীক্ষা কৰা মেচিনো লৈ গৈছে চিকিৎসালয়ত সংলগ্ন চিচিটিভি কেমেৰাত বন্দী চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য মেৰাপানীৰ তৰাণী চুপাৰী ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে মেৰাপানী চাৰিৰং তৰাণীৰ কল্যাণপুৰত মেৰাপানী আৰক্ষীয়ে জব্দ কৰিছে চুপাৰী ভৰ্তি ট্ৰাকখন ট্ৰাকখনত 17 অৱস্থাকৈ বাৰ্মি চুপাৰী জব্দ কৰা হৈছে ইফালে ট্ৰাকখনৰ চালকে আৰক্ষী অহা ৰুমাল পায় বাহন এৰি পলায়ন কৰে নলবাৰীৰ বৰা জেলত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে সোমবাৰে নিশা তীব্ৰ বেগে দুখন ডাম্পাৰৰ মুখামুখি হোৱা সংঘৰ্ষৰ ফলতে দহ হাৱৈত বাগৰি পৰিল দুৰ্ঘটনাত কথমপি দুই চালকৰ প্ৰাণ ৰক্ষা পৰে যদিও আঘাতপ্ৰাপ্ত হয় চালক দুজন বোকাখাটৰ লোকজানত পথ দুৰ্ঘটনা দুৰ্ঘটনাত ইতাতে প্ৰাণ গৈছে এজন টেট শিক্ষকৰ মৃত শিক্ষকজন বোকাখাটৰ বহিখোৱা চাপৰিৰ অভিজিত স্বৰূপ বাইকেৰে বনগাঁৱৰ হাইস্কুললৈ গৈ থকা অৱস্থাতে সংঘটিত হয় দুৰ্ঘটনাটো বোকাখাট দায়িত্ব মন্দিৰৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এজন পথচাৰীক মহতিয়াই নিয়ে এখন মালবাহী ট্ৰাকে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত লংক দেৱনাথক শ্বহীদ কমলা মিৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে গোসাঁইগাঁও মহকুমাৰ হাপকাটাৰ উদংপাৰা গাঁৱৰ ৰামদেউ নদীত মৃতদেহ উদ্ধাৰ কৰা হৈছে নদীত উদ্ধাৰ হোৱা মৃতদেহটো উদংপাৰা গাঁৱৰ সুম মুৰ্মৰ বুলি জানিব পৰা গৈছে সোমবাৰে বিয়লি মাকতাই গাঁও বজাৰত গৈ ঘৰলৈ উভতা নাছিল সুম মুৰ্ম নামৰ লোকজন লামডিং বনাঞ্চলত গুলীচালনা ঘটনাত আহত হৈছে এগৰাকী মহিলা বনকৰ্মী গুলীত মহিলাগৰাকী আহত হোৱাৰ সন্দেহ কৰা হৈছে বনাঞ্চলত খৰি কাটিবলৈ গৈছিল আহত মহিলাগৰাকী মহিলাগৰাকীৰ সৈতে আছিলে কেইবাগৰাকীও মহিলা মঙলবাৰৰ পৰা নোহোৱা হ'ব মহানগৰীৰ দীঘলী পুখুৰী পাৰৰ খাওগলি নুনমাটিৰ পৰা ৰিজাৰ্ভ বেংকলৈ নিৰ্মাণ কৰি থকা উৰণ সেতুৰ বাবে উঠাই দিয়া হৈছে খাওগলি মঙলবাৰৰ ভিতৰত খাওগলিৰ সকলো দোকান খালী কৰাৰ নিৰ্দেশ দিয়া হৈছে শীঘ্ৰে কাটি পেলোৱা হ'ব গুৱাহাটী আমবাৰীৰ পৰা দীঘলী পুখুৰী পাৰৰ পথৰ কাষে থকা দুয়োপাশে থকা গছ প্ৰকাণ্ড প্ৰকাৰৰ গছবোৰ কাটি পেলোৱা হ'ব ৰিজাৰ্ভ বেংকৰ পৰা নুনমাটি সংযোগী প্ৰায় 6 কিলোমিটাৰ দীঘল ৰোড সেতুখন নিৰ্মাণৰ বাবে প্ৰশাসনে কাটিবলৈ ওলাইছে পথৰ দুই কাষে থকা প্ৰকাণ্ড গছবোৰ
দিঘলিপুখুৰী পাৰৰ গছ কটাৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ হৈ পৰিছে নাগৰিক সমাজ 38 জনীয়া বিশিষ্ট নাগৰিকৰ এটা দলে গছ কটাৰ প্ৰস্তাৱত বিৰোধিতা কৰি মঙলবাৰে প্ৰতিবাদী কাৰ্যসূচী হাতত লয় চন্দ্ৰপুৰ ৰাজচক্ৰ কাৰ্যালয়ত কৰ্তনৰ সিদ্ধান্ত বাতিলৰ দাবীত উত্তাল প্ৰতিবাদ মঙলবাৰে চন্দ্ৰপুৰবাসী ৰাইজে হাইপষ্ট কৰিছে প্ৰতিবাদ ৰাজ্য চৰকাৰে চন্দ্ৰপুৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয় কৰ্তন কৰি পুনাপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ লগত সংলগ্ন কৰিব বিচৰা কাৰ্যত কৰিছে বিৰোধিতা চৰাইদেউ জিলা সোণাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত হাপেখাতিত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ হাপেখাতিৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয় বিলুপ্তকৰণ প্ৰক্ৰিয়াৰে সাব্যস্ত কৰিছে প্ৰতিবাদ চামগুৰি সমষ্টিত সংখ্যালঘু ৰাইজৰ মাজত উঠিছে বিজেপিৰ যোগদানৰ জোৱাৰ সমষ্টিটোত চপৰে চপৰে খহিছে এতিয়া কংগ্ৰেছৰ ভেটি সোমবাৰে নিশা বিজেপি নেতা মজিবুৰ ৰহমানৰ ওপৰত কংগ্ৰেছ আৰু এডিএফ দল ত্যাগ কৰি প্ৰায় 2% লোকে যোগদান কৰিলে বিজেপিত মাজুলী বিধানসভা সমষ্টিৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ ৰাজনৈতিক দলসমূহৰ উপস্থিতিত মাজুলী জিলা আয়ুক্তৰ সভাকক্ষত জিলা নিৰ্বাচনী বিষয়াৰ উপস্থিতিত খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হয় জিলাখনৰ মুঠ 184টা ভোট কেন্দ্ৰত 182,550গৰাকী ভোটাৰৰ নাম প্ৰকাশ বৰপেটা জিলাতো 4টা বিধানসভা সমষ্টিৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হৈছে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত আয়োজিত সংবাদমেলত জিলাখনত এইবাৰ যোৱাবাৰৰ তুলনাত 2,381গৰাকী ভোটাৰৰ সংখ্যা হ্ৰাস পাইছে বুলি প্ৰকাশ পাইছে বসুন্ধৰা তিনিক লৈ সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ অসন্তুষ্ট প্ৰকাশ বসুন্ধৰা তিনিক লৈ চৰকাৰে যি ঘোষণা কৰিছে সেয়া কোচ ৰাজবংশী জনগোষ্ঠীৰ ৰাইজৰ মাটি বাৰী নামজাৰি বা ম্যাদীকৰণৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব পাৰে বুলি সন্দেহ প্ৰকাশ কৰিছে আক্ৰাছৰ কেন্দ্ৰীয় সভাপতি নিতুল ৰাজবংশীয়ে আনহাতে কোচ ৰাজবংশী জনগোষ্ঠীৰ ৰাইজৰ মাটি ম্যাদীকৰণৰ ক্ষেত্ৰত চৰকাৰে দিয়া নিয়মসমূহ শিথিল কৰি নিদিয়ে তেন্তে চৰকাৰৰ বিৰুদ্ধে তীব্ৰ আন্দোলন গঢ়াৰো হুংকাৰ লগতে 2026ৰ নিৰ্বাচনৰ পূৰ্বে কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদাৰ দাবী কৰে সংগঠনটোৱে হেঙৰাবাৰী প্ৰজাপতি বিবাহ ভৱনৰ সমীপতে চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ভাৰতীয় দোকানী আৰু মালিকৰ দীৰ্ঘদিনীয়া বিবাদৰ ভয়ংকৰ ৰূপ দুখন ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নি সংযোগ কৰাৰ অভিযোগ মাটিৰ গৰাকী আৰু বিল্ডাৰৰ বিৰুদ্ধে ডিগব সুধানগৰৰ কাৰ্যালয়ৰ মুখ্য প্ৰৱেশদ্বাৰৰ সন্মুখত উত্তাল প্ৰতিবাদ সোমবাৰে সন্ধিয়া অৰ্ধ শতাধিক ঠিকা শ্ৰমিকে সাব্যস্ত কৰিছে প্ৰতিবাদ ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডলে ৰাজ্যৰ বাহিৰে ভিতৰে ঠিকাদাৰক ঠিকা কাম দিয়াৰ বাবে ঠিকা শ্ৰমিক ইউনিয়ন আৰু সিটু শ্ৰমিক সংগঠনে সাব্যস্ত কৰে প্ৰতিবাদ তামোলপুৰ গুৰেশ্বৰৰ বৰপথাৰ প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত পকী পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি গুৰেশ্বৰ তামোলপুৰ সংযোগী পথটো নিৰ্মাণৰ কিছুদিন পিছতেই কেইবা অংশতো ফাট মেলাৰ অভিযোগ উত্থাপন হৈছে গোৱালপাৰা জিলাৰ লক্ষীপুৰ খলিচা ভিতা সংযোগী পথৰ দুৰৱস্থা উক্ত পথটো মেৰামতিৰ নামত সৃষ্টি কৰা প্ৰকাণ্ড প্ৰকাণ্ড গাঁঠৰ বাবে এতিয়া যাতায়াতত চৰম হাৰাশাস্তিৰ সন্মুখীন হৈছে ৰাইজ শীঘ্ৰে চৰকাৰক পথছোৱাত মেৰামতি কৰাৰ দাবী কৰিছে স্থানীয় লোকে শ্ৰী শ্ৰী হয়গ্ৰীৱ মাধৱ মন্দিৰৰ পৰিচালনা কমিটি ব্যতিক্ৰমী পদক্ষেপ প্ৰতিবছৰ দীপাৱলীৰ প্ৰাক্ষণত শ্ৰী শ্ৰী হয়গ্ৰীৱ মাধৱ মন্দিৰত বছৰেকত ৰাহি হোৱা মিঠাতেল দীপাৱলীৰ বন্তি জ্বলাবলৈ হাজো ৰাইজৰ বাবে 75 টকাকৈ আগবঢ়াই দিয়ে মন্দিৰৰ পৰিচালনা কমিটিয়ে জামুগুৰিহাটৰ ঢৌ ভঙাত দুষ্প্ৰাপ্য শামুক ভঙা চৰাই উদ্ধাৰ কৰা হৈছে ঢৌ ভঙাৰ দুই প্ৰকৃতিপ্ৰেমী যুৱক চলমান পগাক আৰু মুকেশ লিংকুৱে আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰে চৰাইটোক পাছত চৰাইটোক ডিপলুঙা আঞ্চলিক বন বিভাগৰ লোকক চমজাই দিয়ে কলিয়াবৰৰ হাতীমূৰত পুনৰ দুটাকৈ ঢেকীয়াপথীয়া আতংক মঙলবাৰে ঘটনাস্থলীত উপস্থিত হৈ ফটকা ফুটাই বাঘ খেদাৰ চেষ্টা চলাইছে বন বিভাগে দুটাকৈ বাঘ একেলগে দেখি আতংকিত হৈ পৰে স্থানীয় লোক নলবাৰীত বন্যহস্তি খেদা অভিযান নলবাৰী বন বিভাগৰ নলবাৰী উত্তৰ অঞ্চলৰ চেংনৈ কটৰা বৰখোপাত চলিছে বন্যহস্তি খেদাৰ অভিযান ঘৰচীয়া হাতী বা জে চি বিৰ সহায়ত চলিছে এতিয়া এই অভিযান কলিয়াবৰৰ নাঙলো চিকনি পথাৰ অঞ্চলত বন্যহস্তিৰ উপদ্ৰৱ ডি কৰ্বেট ফাউণ্ডেশ্যন নামৰ বেচৰকাৰী সংগঠনে বিশেষ পদক্ষেপ হাতত লৈছে অঞ্চলটোৰ কৃষক ৰাইজৰ বাবে হাতীৰ উপদ্ৰৱ ৰোধৰ বাবে টঙি নিৰ্মাণৰ বাবে টিনপাতৰ লগতে কৃষক ৰাইজক প্ৰদান কৰিছে উচ্চ ক্ষমতাসম্পন্ন অত্যাধুনিক টৰ্চ লাইট হাতীৰ স্বাস্থ্য ৰক্ষা আৰু প্ৰতিপালনৰ বিষয়ে তিনিদিনীয়া প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ত অনুষ্ঠিত হৈছে অনুষ্ঠান আৰু অনুষ্ঠানত সভাপতিত্ব কৰে পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ খানাপাৰা বিজ্ঞান গুৰু ডক্টৰ বিবেকানন্দ শইকীয়া গুৱাহাটী সুধানগৰৰ উদ্যোগত অনুষ্ঠিত হয় ফিট ইণ্ডিয়া স্বচ্ছতা ফ্ৰীডম ৰাণ দেওবাৰে অনুষ্ঠিত এই সমূহীয়া দৌৰত মুখ্য অতিথিৰূপে উপস্থিত থাকে ফ্লেগ অফ কৰে কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত সত্তাৱান কামপুৰৰ লুটুমাৰী লং জাপত হাতীৰ গছকত এটি শিশুৰ মৃত্যু হয় লং জাপ পদুমণি গাঁৱত সংঘটিত হৈছে এই হৃদয় বিদৰ ঘটনাটো মঙলবাৰে পুৱা 7মান বজাত এটা বনৰীয়া হাতীৰ মুখামুখি হয় শিশুটি মৃত শিশুটিৰ নাম হৈছে আজিজুল হক
মাজুলী মিনি হসিবেলা নির্মাণত ব্যাপক অনিয়ম দুর্নীতিগ্রস্ত ঠিকাদারের বাবে স্তব্ধ হয়ে পড়েছে মাজুলী উন্নয়ন জোড়া টাপলি মারি কোনোমতে নির্মাণ করেছে মাজুলীর মিনি হসিবালয় যার বাবে এতিয়া নবনির্মিত অট্টালিকার বেড়ত মেলিছে বৃহৎ বৃহৎ ফাট অসম সরকারে বাঁধি দিয়া সময়ত নির্মাণ সম্পূর্ণ করব পৰা নাই মাজুলী মিনি হসিবালয়ের কাম প্রায় পঞ্চাশ কোটির অধিক টাকায় 2017 সনের নির্মাণ করে থাকা ঘরটি 2024 বর্ষর শেষতো সম্পূর্ণ করব পৰা নাই ঠিকাদারে বিগত সাত বছরেও নির্মাণ করব নোৱাৰিলে এই মিনি হসিবালয়টো প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের দিনতে নির্মাণ করা হয়েছিল মাজুলীর এই মিনি হসিবালয়ের কাম কিন্তু সেই সময় নিয়োগ আর ঠিকাদারক নাকি লগাব পৰা নাই বর্তমানের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় যার বাবে মাজুলীত স্তব্ধ হয়ে আছে উন্নয়নমূলক কাম কাজ দীপাবলী উপলক্ষে গুৱাহাটী রেলওয়ে স্টেশনত গুৱাহাটী রেলওয়ে বিভাগের কেইবাটাও পদক্ষেপ গ্রহণ দীপাবলী সময়সোৱাত যাত্রীর সুবিধার্থে প্লেটফর্মত সাধারণ লোকের প্রবেশ নিষেধ করা হয়েছে কেবল যাত্রীসকলেহে প্রবেশ করব পাৰিব রেলওয়ে স্টেশনত এক নং প্লেটফর্মত যাত্রীর সহিত অহা লোকের বাবে উপলব্ধ নহয় প্লেটফর্ম টিকেট আনহাতে রেলওয়ে স্টেশনত কোনো যাত্রীয়ে যাতে অসুবিধার সম্মুখীন নহয় তার বাবে রেলওয়ে স্টেশনের মূল প্রবেশদ্বারত থাকিব রেলওয়ে বিভাগের বিশেষ দল রেল স্টেশনত যাত্রীর সুবিধা হওয়াক রেলসমূহ রখা সময়ও বৃদ্ধি করার কথা ঘোষণা করেছে উত্তর পূব সীমান্ত রেলওয়ে বিভাগে সোমবারে নিশা এক সংবাদমেল যোগে উত্তর পূব রেলওয়ে সীমান্ত গুৱাহাটী অতিরিক্ত মন্ডল রেলওয়ে প্রবন্ধকে সদরি করেছে এই কথা উৎসবের সময়সাত নারেঙ্গী আর গুৱাহাটী রেল স্টেশনের বিভিন্ন দেশের বিভিন্ন প্রান্তলে চলিব অত্যাধুনিক দুখন বিশেষ রেল কিন্তু যাত্রীর ভিড় অধিক হলে পরবর্তী সময় বৃদ্ধি করা হব বিশেষ রেল সেবার সংখ্যা সোমবারে ডিমরিয়া সমজিলার অন্তর্গত সোনাপুরত শ্রী শ্রীকৃষ্ণ ৰাস মহোৎসৱৰ লাইকোজা স্থাপনৰ অস্থায়ী কার্যালয়ে উন্মোচন করা হয় নদিনীয়া বর্ণাঢ্য কার্যসূচীরে 15 নভেম্বরের 30 নভেম্বরলৈ অনুষ্ঠিত হব ৰাস মহোৎসৱ বাক্সা বৰমাত প্ৰথম বাৰ্ষিক বৃহত্তৰ ৰাস মহোৎসৱৰ লাইখুটা স্থাপন কৰা হৈছে বৃহত্তৰ বৰমাৰ লগতে ইয়াৰ কাষৰীয়া 20ৰো অধিক গাঁও সামৰি এবাৰ প্ৰথম বাৰ্ষিক ৰাস মহোৎসৱ 15 নভেম্বরের 7 দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বোকাখাট ৰাস মহোৎসৱ সমিতিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জনালে ধন্যবাদ থলুৱা শিল্পীসকলক প্ৰাধান্য দি চিৰন্তন যুৱ সংঘৰ ৰাস মহোৎসৱৰ বাবে প্ৰস্তুতি চলাই থকা সময়তে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা অৰ্থ সাহায্যৰ বাবে যথেষ্ট সকাহ অনুভৱ কৰিছে ভাৰতৰ বিভিন্ন ঠাইৰ লগতে শ্বিলঙতো অনুষ্ঠিত হয় ৰোজগাৰ মেলা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি নিয়োগ পত্ৰ বিতৰণৰ কাৰ্যসূচী আৰম্ভ কৰে ৰোজগাৰ মেলাত কেন্দ্ৰীয় বিদেশ ৰাজ্যমন্ত্ৰী আৰু বুৱা কটা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা উপস্থিত থাকে গুৱাহাটীত অনুষ্ঠিত হৈছে কেন্দ্ৰীয় চৰকাৰৰ ৰোজগাৰ মেলা এই ৰোজগাৰ মেলাত দেশৰ 51,245 গৰাকী যুৱক যুৱতীয়ে লাভ কৰিছে নিযুক্তি পত্ৰ এই কাৰ্যসূচীত ভিডিঅ' কনফাৰেন্সৰ যোগেৰে ভাষণ প্ৰদান কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহানগরীর সমীপবর্তী ইউএস টিমত আয়ুর্বেদিক চিকিৎসা মহাবিদ্যালয় উদ্যোগত নবম বার্ষিক আয়ুর্বেদ দিবস পালন করা হয় আয়ুর্বেদ দিবসের সংগতি রাখি আয়ুর আহার মেলা প্রদর্শন করা হয় দি কর্বিট ফাউন্ডেশনের প্রশংসনীয় পদক্ষেপ কলিয়াবরের চিকনির তেঁতুলগুড়িত প্রায় 2 শতাধিক গছপুলি প্রতিপালন করার প্রচেষ্টা হাতত লৈছে দি কর্বিট ফাউন্ডেশনে নতুনক রোপণ করা গছপুলিসমূহ ঘের দিয়ার ব্যবস্থা করেছে ব্যক্তিগত সংস্থাটে নিউজ18 অসম নর্থ ইষ্টৰ দ্বাৰা শারদীয় দুর্গাপূজা অনুষ্ঠিত জিলা ভিত্তিক শ্রেষ্ঠ 3টা মণ্ডপৰ চৰাইদেউ জিলাৰ বটা বিতৰণী অনুষ্ঠান সম্পন্ন হয় চৰাইদেউ জিলাৰ সোণাৰীৰ চৰাইদেউ জিলা ক্ৰীড়া সংস্থাৰ কাৰ্যালয় প্ৰাংগণত অনুষ্ঠিত হয় বটা প্ৰদান অনুষ্ঠান চৰাইদেউ জিলা ভিত্তিক 3টা শ্রেষ্ঠ দুর্গা মণ্ডপৰ প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰে সোণাৰী তিনিআলি দুর্গাপূজা সমিতিয়ে দ্বিতীয় পুৰস্কাৰ লাভ কৰে সোণাৰী আনন্দপৰা দুর্গাপূজা সমিতিয়ে আৰু তৃতীয় পুৰস্কাৰ লাভ কৰে 115 সংখ্যক মথুরাপুর বাকিছা দুর্গাপূজা সমিতি যোরহাটত বহু পাইকারী ব্যবসায়ী গ্রাহকক জিএসটি বিলৰ পরিবর্তে কেঁচা রসিদ দিয়ে লাখ লাখ টাকার দীপাবলী সামগ্রী বিক্রি করেছে যার ফলত রাজ্য সরকার বৃহৎ পরিমাণ রাজ্য হেরাবলিয়া হয়েছে বিগত বর্ষৰ দেৱালীৰ সময়ছোৱাত বহু ব্যৱসায়ী তথা সাধাৰণ লোকৰ পৰা এই তথ্য পোহৰলৈ আহিছে এই বছৰৰ অনুৰূপ ধৰণে কেঁচা ৰচিদ প্ৰদান কৰি লাখ লাখ টকাৰ ফটকা আতচবাজি বিক্ৰী কৰা হৈছে ফলত চৰকাৰে হেৰুৱাবলগীয়া হৈছে লাখ লাখ টকাৰ ৰাজহ কালী পূজাক লৈ ব্যাপক প্ৰস্তুতি জখলাবন্ধাৰ কদমতলীৰ সাৰ্বজনীন শ্ৰী শ্ৰী মা কালী মন্দিৰত ফুলৰ মালাৰে সজাই পৰাই তোলা হৈছে কালী মন্দিৰটো বিগত 30 বছৰ ধৰি মন্দিৰটোত আয়োজন কৰি অহা হৈছে কালী পূজা কালী পূজালৈ মাজত মাথো এটা দিন থকা অৱস্থাত ভীষণ ব্যস্ততা কাজিৰঙাৰ হাতীখুলিৰ মৃন্ময় শিল্পীসকলৰ মাজত
কালি দেৱীৰ প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল মঙলবাৰে সকলো প্ৰতিমা পূজাথলীলৈ পঠিয়াব লাগিব শিল্পীসকলে জা জলপান লাড়ু পিঠা প্ৰস্তুত কৰি আত্মনিৰ্ভৰশীল তেজপুৰৰ প্ৰেৰণা আঞ্চলিক মহিলা সমিতিয়ে প্ৰস্তুত কৰি উলিয়াইছে ৰং বিৰঙৰ মমবাতি কমলাক্ষী ৰাজকয়ে প্ৰদান কৰা 10 দিনীয়া প্ৰশিক্ষণত মমবাতিসমূহ প্ৰস্তুত কৰিছে এই আত্মনিৰ্ভৰশীল গুটটোৰ মহিলাসকলে রাজ্যৰ সমষ্টি ভিত্তিক খসড়া ভোটার তালিকা প্রকাশ তালিকা অনুসৰি রাজ্যৰ মুঠ ভোটার হৈছে 2,46,28,673 জন ইয়াৰে 1,23,16,952 জন পুৰুষ ভোটার মুঠ মহিলা ভোটারৰ সংখ্যা হৈছে 1,23,16,951 গৰাকী আৰু তৃতীয় লুঙ্গৰ ভোটারৰ সংখ্যা হৈছে 388 গৰাকী সমাগত পোহৰৰ উৎসৱ দীপাৱলীক দেশীয় লাইটেৰে ভৰি পৰিছে এতিয়া ঢেকীয়াজুলিৰ বিপণীসমূহ পূৰ্বতৰ তুলনাত যথেষ্ট হ্ৰাস পাইছে চীনা লাইটৰ চাহিদা এইবাৰ ইলেক্ট্ৰনিক মমবাতি পানী ঢালিলে জ্বলি উঠা লাইটে আকৰ্ষিত কৰিছে গ্ৰাহকক নলবাৰী বাহজানীৰ মা আইকন নামৰ আতচবাজী কাৰখানা এইবাৰ তৈয়াৰ কৰি উলিয়াইছে বিবিধ ধৰণৰ আতচবাজী ইয়াৰে ইজৰাইল নামৰ আতচবাজীয়ে 2 কিলোমিটাৰ দূৰত্বলৈ বিলাব পোহৰ সেইদৰে একলব্য নামৰ আতচবাজীয়ে ৰঙীন কৰি তুলিব আকাশ জখলাবন্ধা বজাৰত মাটি চাকি বিক্ৰী কৰাত ব্যস্ত মৃৎশিল্পীসকল পুত্ৰক লগত লৈ ৰাজপথৰ দাঁতিত নিজে তৈয়াৰ কৰা মাটি চাকি বিক্ৰী কৰাত ব্যস্ত জখলাবন্ধাৰ মহিলা মৃৎশিল্পী সাবিত্ৰী দেৱী ভাৰত ভূটান সীমান্তৰ ঘাগৰা বজাৰত মাটি চাকিৰ চাহিদা বৃদ্ধি মৃৎশিল্পীসকলে হাতেৰে নিৰ্মাণ কৰা মাটি চাকি বিচাৰি বজাৰত ভিৰ কৰিছে গ্ৰাহকসকলে মেচিনত বনোৱা চাকিৰ চাহিদা বজাৰত পূৰ্বতকৈ কমি গৈছে যাৰ বাবে পূৰ্বতকৈ বেছি বিক্ৰী হৈছে মাটি চাকি দীপাৱলীৰ সময়ত তেলৰ চাকি প্ৰত্যাহ্বান জনাবলৈ বজাৰত ভৰি পৰিছে পানীৰ চাকি পানী ঢালি দিয়াৰ লগে লগে জ্বলি উঠে চাকি কাৰণ সেই পানী চাকিসমূহত সংযোগ কৰা হৈছে বেটাৰী আৰু সেই বেটাৰীৰ সহায়ত জ্বলি উঠে এই চাকিসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ধেমাজী সদৰ বিপিনীসমূহতো এতিয়া ফটকাৰ লগতে ৰং বিৰঙী আলোকেৰে দোকানসমূহত উপলব্ধ হৈছে গ্ৰাহকৰ পচন্দ অনুসৰি ফটকা ফুলজাৰীৰ লগতে আন আন সামগ্ৰী বিক্ৰী কৰিবলৈ বিক্ৰেতাসকলে সাজু কৰি ৰাখিছে দীপাৱলী উপলক্ষে শিৱসাগৰৰ আতচবাজী দোকান তথা গুদামত দেখা গৈছে গ্ৰাহকৰ ভিৰ পুৱাৰে পৰা ৰং বিৰাং আতচবাজী বিচাৰি ভিৰ কৰিছে গ্ৰাহকসকলে আনহাতে আতচবাজী মজুতকৰণ আৰু বিক্ৰীৰ ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে গোৱালপাৰাৰ দীপাৱলী বজাৰত গ্ৰাহকৰ ভিৰ নানা ধৰণৰ লাইটেৰে ভৰি পৰিছে গোৱালপাৰাৰ নতুন বজাৰৰ লাইটৰ বিপণীসমূহ বজাৰত এইবাৰ হ্ৰাস পাইছে চীনা লাইটৰ চাহিদা চীনত নিৰ্মিত লাইটৰ স্থান লৈছে এইবাৰ দেশী লাইটে সমাগত পোহৰ উৎসৱ দীপাৱলী আৰু কালী পূজা সেউজ দীপাৱলী উদযাপনৰ বাবে থলুৱা ফটকা আতচবাজীৰে ভৰিছে বজাৰ দীপাৱলীৰ প্ৰাকখনত বজাৰত ফটকা আতচবাজীৰে ভৰিছে এতিয়া ঢেকীয়াজুলিৰ বজাৰত কিন্তু গ্ৰাহকৰ সেৰেঙা উপস্থিতিক লৈ চিন্তিত হৈ পৰিছে ব্যৱসায়ীসকল সোমবাৰে সন্ধিয়া কেৰালাৰ তিৰুৱন্তপুৰমত আকস্মিক দুৰ্ঘটনাত পতিত হয় মুখ্যমন্ত্ৰী কনভয় কেৰালাৰ মুখ্যমন্ত্ৰীৰ পিনাৰাই বিজয়নগৰৰ কনভয়ৰ সন্মুখত থকা এখন বাহন হঠাৎ ৰখাই দিয়াত সংঘটিত হয় দুৰ্ঘটনাটো কেৰালাত আতচবাজীৰ পৰা ভয়ংকৰ অগ্নিকাণ্ড এই ভয়াৱহ অগ্নিকাণ্ডত আহত হৈছে 150 জনৰ অধিক লোক কেৰালাৰ এটা মন্দিৰত উৎসৱ চলি থকাৰ সময়তে এই ঘটনাটো সংঘটিত হৈছে কেৰালাৰ নীলেশ্বৰমত অনুষ্ঠিত অনুষ্ঠান চলি থকাৰ সময়তে ভয়ংকৰ বিস্ফোৰণ সংঘটিত হয় বীৰকাপু মন্দিৰত জমা কৰি ৰখা আতচবাজী ভঁৰালত জুই লগাৰ ফলত ভয়ংকৰ ৰূপ ধাৰণ কৰে আহতসকলক ইতিমধ্যে কেইবাখনো হস্পিটেলত ভৰ্তি কৰোৱা হৈছে অগ্নিকাণ্ডৰ ঘটনা সোমবাৰে মাজনিশা সংঘটিত হৈছে জম্মু কাশ্মীৰত সেনাৰ গুলীত 3টা সন্ত্ৰাসবাদী মৃত্যু হৈছে আখনুৰ ছেক্টৰৰ কেৰি বাটালত সেনাই চলোৱা অভিযানৰ সময়তে 3টা সন্ত্ৰাসবাদীয়ে সেনাৰ গুলীত হেৰুৱালে প্ৰাণ কেৰি বাটালত আৰু 2 সন্ত্ৰাসবাদী লুকাই থকাৰ আশংকাত সেনাই চলাইছে অভিযান সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযানত প্ৰাণ হেৰুৱালে ফেণ্টমে জম্মু কাশ্মীৰ সুন্দৰবাণী ছেক্টৰৰ আসানত সন্ত্ৰাসবাদীৰে হৈছিল সংঘৰ্ষ অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ অন্তত এইবাৰ প্ৰথমবাৰৰ বাবে উদযাপিত হ'ব দীপোৎসৱ অযোধ্যাৰ দীপোৎসৱত এইবাৰ একেলগে জ্বলিব 25 লাখ বন্তি মার্কিন রাষ্ট্রপতি জো বাইডেনের উদ্যোগত হোয়াইট হাউসত দীপাৱলী উদযাপন করা হয়েছে দীপাৱলী উপলক্ষে অনুষ্ঠিত বিশেষ অনুষ্ঠানত অধিক ভারতীয় মূলৰ 600 মার্কিন বাসিন্দা উপস্থিত আছিল Presented by Italian olive oil আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক olive oil body oil কটকটীয়া নিৰাপত্তাৰ মাজতে গুৱাহাটীলৈ অনা হল ট্ৰেডিং কেলেংকাৰী প্ৰবঞ্চক দীপাংকৰক নিশাটো কোট কেনেদৰে ৰখা হ'ব দীপাংকৰক সবিশেষ 11 বজাৰ নাইট চুপাৰত
Coming up, presented by Italian olive oil, aru bhekhazar gunere samriddha, Jack olive oil, potty oil. Ariya logo lage homoy sa duta hongbatar babi dial bar. Namaskar.